Hello friends, মোৰ চেনেলত স্বাগতম জনাইছো। মই আজি 32 চেষ্টৰ বাবে প্ৰিন্সেছ কাট ব্লাউজৰ কাটিং একেবাৰে সহজভাৱে কৰি দেখাম। মেইন কাপোৰ আৰু লাইনিঙৰ ওপৰত প্ৰথমতে লাইনিঙৰ ওপৰত কাটিং কৰিম। লাইনিংটো প্ৰথমতে এনেকৈ ডাবল ফল্ড কৰি ললোঁ। এতিয়া তলফালে আঁচ এডাল টানি সমান কৰি ল'ম। এতিয়া ব্লাউজটোৰ লেন্থ যিমান লাগে তাত 1 ইঞ্চ প্লাছ কৰি ল'ম। মই 14.5 ইঞ্চত মাৰ্কিং কৰিছোঁ। এইটো 13.5ত ৰেডি হ'ব। এইফালৰ পৰা শোল্ডাৰ ল'ম 5 ইঞ্চ। এইটো ডিপ নেকত বনাম, সেইকাৰণে শোল্ডাৰ 32 চেষ্টৰ বাবে 5 ইঞ্চ ৰাখিছোঁ। 38লৈকে 5 ইঞ্চ ৰাখিব পাৰে। এতিয়া আৰ্ম হোল লেন্থ ল'ম 5.25 ইঞ্চ। ইমানখিনিয়ে 38 চেষ্টলৈকে ল'ব পাৰে। এতিয়া চেষ্ট যিমান হয় তাৰ 4/5 লৈ ল'ব। মই 8 ইঞ্চ ৰাখিছোঁ। 1.5 ইঞ্চ মাৰ্জিন। ৱেষ্ট 28 হয় তাৰ 4/5 7 ইঞ্চ। 1 ইঞ্চ বেক ডাৰ্টৰ বাবে আৰু 1.5 ইঞ্চ মাৰ্জিনৰ বাবে। এতিয়া এইফালে হাফ ইঞ্চ বেকা কৰি লৈ ল'ম আৰ্ম হোল শ্বেপৰ বাবে। এনেকৈ কৰিলে আৰ্ম হোল শ্বেপটো ভাল ধৰণে আহে আৰু এনেকৈ তললৈ মিলাই দিলোঁ। এতিয়া নেকটোৰ বহলটো ৰাখিছোঁ 2 ইঞ্চ ওপৰৰ ফালে। বেক নেকৰ লেন্থ ল'ম 9 ইঞ্চ। আপুনি কম বেছি কৰিব পাৰে। আৰু তলফালে মই 2.5 ইঞ্চ ল'ম। এইটো আপুনি কম বেছি কৰিব পাৰে। এতিয়া বক্স বনাই ল'লোঁ। ইয়াত মই ৰাউণ্ড শ্বেপ দিম, আপুনি যিকোনো শ্বেপ দিব পাৰে। এইটো একেবাৰে সহজ পদ্ধতি হয় ব্লাউজ কাটিং কৰা। এই ভিডিঅ'টো চোৱাৰ পিছত আপুনিও কাটিং কৰিব পৰা হৈ যাব। এতিয়া শোল্ডাৰৰ ফালে অলপমান ডাউন কৰি ল'লোঁ। নেকৰ ফালে ইয়াত কাট লগাই ল'লোঁ ফিটিং লাইনত আৰু নেকত। এতিয়া তাৰপিছত ফ্ৰণ্ট পাৰ্টটোৰ কাটিং কৰিম। প্ৰথমতে সমান কৰি ল'ম কাপোৰটো। এনেকৈ আঁচ এডাল টানি সমান কৰি ল'ম। তাৰপিছত এইটো প্ৰিন্সেছ কাটত বনোৱা হ'ব, সেইকাৰণে হাফ ইঞ্চ এক্সট্ৰা ল'ম ফ্ৰণ্ট পাৰ্টত। আৰু এইফালে হুক আৰু কাজপট্টি থাকিব ফ্ৰণ্ট চাইডত, সেইকাৰণে হাফ ইঞ্চ এক্সট্ৰা লৈছোঁ। এতিয়া ইয়াৰ ওপৰতে বেক পাৰ্টটো বহাই দিম। এনেধৰণে কাটিং কৰিলে একেবাৰে ভুল নহয়। ইয়াৰ ফিটিঙো একদম ভাল হয়, কোনোফালে কম বেছি নহয়। প্ৰথমতে চেম টু চেম আঁকি ল'লোঁ এনেকৈ বেক পাৰ্টটোৰ দৰে। এতিয়া আৰ্ম হোলৰ চিনকেইডাল এবাৰ টানি ল'ম। এতিয়া ফ্ৰণ্ট নেকটোৰ লেন্থ লৈছোঁ 6 ইঞ্চ। আপুনি কম বেছি কৰিব পাৰে। তলফালে 2.5 ইঞ্চ লৈছোঁ। এনেকৈ বক্স বনাই ল'লোঁ। ইয়াত মই ৰাউণ্ড শ্বেপ দিম, আপুনি যিকোনো শ্বেপ দিব পাৰে, কাৰণ এইটো প্ৰিন্সেছ কাটত বনোৱা হ'ব। ওপৰৰ পৰা 5.10 ইঞ্চ আৰু এইফালৰ পৰা 3 ইঞ্চ লৈছোঁ। হাফ ইঞ্চটো বাদ দি, এইফালৰ পৰা হাফ ইঞ্চ বাদ দি 3.25 ইঞ্চ লৈছোঁ। এনেকৈ প্ৰথমতে চিধা কৰি টানি ল'লোঁ। তাৰপিছত ওপৰলৈ এনেকৈ আৰ্ম হোললৈকে প্ৰিন্সেছ লাইন ড্ৰ কৰি দিলোঁ। তাৰপিছত এইফালে 2 ইঞ্চ ল'ম, 1.5 ল'ব পাৰে আৰু ইয়াৰ লেন্থটো ৰাখিছোঁ 2 ইঞ্চ। এতিয়া প্ৰিন্সেছ লাইনত এনেকৈ মিলাই দিম শ্বেপটো। এইফালে 2 ইঞ্চ এক্সট্ৰা ল'ম, এইফালে 1 ইঞ্চ ল'ম। এতিয়া এনেকৈ মিলাই দিলোঁ। এতিয়া কাটিং কৰি ল'ম ফ্ৰণ্ট পাৰ্টটোৰ। তাৰ আগতে মই এইফালে আৰ্ম হোলত হাফ ইঞ্চ ভিতৰৰ ফালে ফ্ৰণ্ট আৰ্ম হোলৰ শ্বেপ দিম, কিন্তু এইটো কাটিং নকৰোঁ ইয়াত, এতিয়াই পিছতে কাটিং কৰিম। ফ্ৰণ্ট পাৰ্টটোৰ কাটিং কৰি ল'লোঁ। এতিয়া এইফালে হাফ ইঞ্চ এক্সট্ৰাখিনি এনেকৈ মিলাই দিম ইয়াৰ লগত। এইখিনি কাটি উলিয়াই দিম, নাকাটিলে এইখিনি বাঢ়ি যাব, সেইকাৰণে আগতীয়াকৈ কাটি ল'ব লাগে। এতিয়া প্ৰিন্সেছ লাইনত কাটিং কৰিম। এইফালে জইণ্ট আছে, জইণ্টটো খুলি ল'ম। আৰু এই পাৰ্টটোৰ এনেকৈ শ্বেপ দি দিম।
এতিয়া স্লিভছৰ কাটিং কৰিম এইটো 4 ফ'ল্ড হয় এই সাইডে ওপেন সাইড হয় এতিয়া স্লিভছৰ লেন্থ যিমান লাগে লৈ ল'ব মই 10 ইঞ্চ ৰাখিছো এটো 9 ইঞ্চৰ ৰেডি হ'ব এতিয়া স্লিভছটো ডাউন কৰিম 3 ইঞ্চৰ এনেকৈ চিন টানি দিলো তাৰপিছত এটো বেক পাৰ্টটো আৰ্ম হোলটো মেজাৰমেন্ট কৰি লম এনেকৈ ইয়াৰ পৰা অলক ফিটিং লাইনলৈকে 7 পালো এই 7 টো ইয়াত এনেকৈ লৈ লম এটা শেপ দি দিম স্লিভৰ ইফালে মই 2 ইঞ্চ ৰাখিছো মাৰ্জিন 1.5 ৰাখিলেও হয় অলপমান বেছিকৈ ৰাখিছো স্লিভছ around 10 ইঞ্চ তাৰ হাফ লৈছো 5 ইঞ্চ আৰু 1.5 ইঞ্চ মাৰ্জিন লৈছো এনেকৈ মিলাই দিলো পইণ্ট কেইটা তাৰপিছত এটো ফ্ৰন্ট স্লিভছৰ এনেকৈ কাটিং কৰিম হাফ ইঞ্চ ভিতৰ ফালে এতিয়া স্লিভছৰ কাটিং কৰি লম এটা সেন্টাৰৰ কাট লগাম তাৰপিছত এনেকৈ দুটা পল্লা খুলি লম লৈ ফ্ৰন্ট স্লিভছৰ কাটিং কৰিম এটো লাইনিংৰ ওপৰত কাটিং হৈ গৈছে এইখিনি মেইন কাপোৰৰ ওপৰত কাটিং কৰিম এতিয়া তাৰপিছত নেকটো ষ্টিচিঙত কাটিং কৰিম এটো ডাবল ফল্ড কাপোৰৰ ওপৰত মেইন কাপোৰটোৰ ওপৰত এনেকৈ লাইনিংৰ কাপোৰটো দি দিলো বেক পাৰ্টটো অলপ এক্সট্ৰা ৰাখি কাটিং কৰি লম তাৰপিছত বাকি পাৰ্ট কেইটা এনেকৈ মিলাই লৈছো লৈ কাটিং কৰি লম অলপ এক্সট্ৰা ৰাখি যদি এটো প্ৰিন্টেড কাপোৰ হয় তেনেহলে দুটা পাৰ্ট একেলগে কাটিং কৰিব নহলে একেটা সাইডে দুটা হৈ যাব পাৰে এতিয়া স্লিভছৰ বাবে 4 ফল্ড কৰি লৈছো ওপৰ ফালে ফল্ডেড সাইড এনেকৈ অলপ এক্সট্ৰা কৰি ৰাখি কাটি লৈছো মেইন কাপোৰটো অলপ লাইনিংতকৈ বেছিকৈ ৰাখি লৈছো গোটেইখিনি কাটিং হৈ গল ভিডিওটো চোৱাৰ বাবে